ৰাজ্যত শেহতীয়াভাৱে যিধৰণে আলফাই কাৰ্যকলাপ বৃদ্ধি কৰিছে উজনি অসমৰ কেইবাখনো জিলাত যি আলফা বোমা বিস্ফোৰণ গ্ৰেনেড বিস্ফোৰণকে ধৰি যিসমূহ কোটাঘাট সংঘটিত হৈ আহিছে তাৰ পৰিপ্ৰেক্ষিতত এতিয়া দেখিবলৈ পাইছে ৰাজ্যত নিৰাপত্তা বেষ্টনী কটকটীয়া কৰি তুলিছে আৰক্ষীয়ে আৰু মোৰ সহযোগীয়ে সেই যি দৃশ্যসমূহ সেয়া দেখুৱাব আৰু কি ধৰণে অৰ্ধ সামৰিক বাহিনী আৰু আৰক্ষীয়ে নাকা চেকিঙৰ ব্যৱস্থা কৰিছে আৰু এই চেকিং গৈছে দুদনৈৰ আহ যি ৰাজ্যিক ঘাইপথ আছে দুদনৈৰ পৰা গোৱালপাৰা যোৱা যি ৰাজ্যিক ঘাইপথ আছে এই ৰাজ্যিক ঘাইপথত এনেধৰণে নাকা চেকিঙৰ ব্যৱস্থা তেখেতসকলে কৰিছে আৰু সমগ্ৰ অসম অকল গোৱালপাৰা বা দুদ নৈত এই দৃশ্য আপোনালোকে দেখিবলৈ পাইছে বা মই দেখুৱাইছো তেনেকুৱা নহয় সমগ্ৰ ৰাজ্যতে এনেধৰণৰ যি ব্যৱস্থা যি কটকটীয়া নিৰাপত্তা ব্যৱস্থা সেয়া গঢ়ি তুলিছে ছাব্বিশ জানুৱাৰীৰ পূৰ্বে আমি এনেকুৱা ধৰণৰ আহ যি গণৰাজ্য দিৱসৰ পূৰ্বে আমি এনেধৰণৰ যি নিৰাপত্তা ব্যৱস্থা সেয়া আমি দেখিবলৈ পাওঁ বা স্বাধীনতা দিৱসৰ পাকখনত আমি এনেধৰণৰ যি ব্যৱস্থা নিৰাপত্তা ব্যৱস্থা সেয়া আমি দেখিবলৈ পাওঁ কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে আচলতে গণৰাজ্য দিৱসলৈ প্ৰায় একমাহৰো অধিক সময় থকাৰ পাকখনত আচলতে আলফাই যিধৰণে সমগ্ৰ অসমতে বহুসংখ্যক কুটাঘাত সংঘটিত কৰিলে শেহতীয়াভাৱে যোৰহাটৰ সেনা চাউনি এটাত আৰক্ষীয়ে যি ধৰণ সেনা চাউনি এটাত যিধৰণে আলফাই বোমা বিস্ফোৰণ কৰিলে গ্ৰেনেড নিক্ষেপ কৰিলে আৰু তাৰ পিছতে ডি জি পি অসমৰ আহ যি আৰক্ষী সঞ্চালক প্ৰধান আৰু আলফাৰ মাজত যি বাগ বিৰন্ত এটা চলি আছিলে তাৰপিছতে এতিয়া আৰক্ষীয়ে এনেধৰণে নিৰাপত্তা ব্যৱস্থাটো অধিক কটকটীয়া কৰা দেখিবলৈ পাইছোঁ আৰু দুধ নৈত এনেধৰণে এতিয়া নাকা চেকিঙৰ ব্যৱস্থা তেখেতসকলে কৰিছে আৰু যি এই যি নিৰাপত্তা ব্যৱস্থাটো আচলতে অসমত নিৰাপত্তা ব্যৱস্থাটো সুনিশ্চিত কৰাৰ কাৰণে আৰক্ষীয়ে এই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা আমি দেখিবলৈ পাইছোঁ গোৱালপাৰা জিলাৰ কেইবা ঠাইতো গোৱালপাৰা জিলাৰ কেইবা ঠাইতো এনেকুৱা ধৰণৰ নাকা চেকিং আৰক্ষীয়ে ব্যৱস্থা কৰিছে গোৱালপাৰা আৰক্ষীয়ে নাকা চেকিঙৰ ব্যৱস্থা তেখেতসকলে কৰিছে আৰু অৰ্ধ সামৰিক বাহিনীক লগত লৈ দুধ নৈ আৰক্ষীয়েও ঠায়ে ঠায়ে এনেকুৱা ধৰণৰ নাকা ঘাইপথাই তেখেতসকলে কৰিছে যি কেইটা ঘটনা আলফাই ইতিমধ্যে সংঘটিত কৰিলে শিৱসাগৰ যোৰহাটৰ ধৰি উজনি অসমৰ তিনিচুকীয়াকে ধৰি যি কেইটা ঘট ঘটনা সংঘটিত হল তাৰ পিছত যাতে আলফাই কোনো ধৰণৰ আহ এনেকুৱা কোটাঘাট ঘটনা কোটাঘাটৰ নিচিনা ঘটনা যাতে অসমৰ অন্য জিলাত সংঘটিত কৰিব নোৱাৰে তাৰ কাৰণে এনেকুৱা ধৰণৰ ব্যৱস্থা গঢ়ি তোলা বুলি আমি যি তথ্য আমি সেয়া লাভ কৰিছোঁ আৰু নিৰাপত্তা ব্যৱস্থাটো অধিক কটকটীয়া কৰি তুলিছে কাৰণ শেহতীয়াভাৱে আহ আলফাই যি শক্তি প্ৰদৰ্শনৰ কাৰণে এনেকুৱা ধৰণৰ কিছু কাৰ্যকলাপ কৰা আমি দেখিবলৈ পাইছোঁ বিভিন্ন স্থানত গ্ৰেনেড নিক্ষেপ কৰিছে সেনা চাউনীত গ্ৰেনেড নিক্ষেপ কৰিছে আৰু তাৰপিছতে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ সৈতে যি বাগ বিদণ্ডতা সেয়াসকলে দেখিবলৈ পাইছে শুনিবলৈ পাইছে আৰু তাৰপিছতে আৰক্ষীয়ে এনেকুৱা ধৰণৰ যি নাকা চেকিঙৰ ব্যৱস্থা তেখেতসকলে কৰিছে আৰু মই সহযোগীয়ে সেইসমূহ দৃশ্য আপোনালোকক দেখুৱাই আছে দুধ নৈৰ চুকে কোনে এতিয়া এনে ধৰণৰ নাকা চেকিং আপোনালোকে দেখিবলৈ পাব নিশাৰ ভাগতো এই যি নাকা চেকিং তেখেতসকলে কৰিব মই বাৰম্বাৰ এটা কথা কৈছো যে ৰাজ্যত শেহতীয়া ভাবে আলফাই কোটা ঘাটৰ যি কাৰ্যকলাপ সেয়া বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে আৰু তাৰ পিছতে আৰক্ষীয়ে এনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা আমি দেখিবলৈ পাইছো